কেইগৰাকীমান মুছলমান মহিলা দৌৰি আহিছে আৰু সাৱটি ধৰিছে ৰেজাউল কৰিম চৰকাৰক আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰক তেওঁলোকে সাৱটি ধৰি হু হুকাই কান্দি উঠিছে কেইজনমান পুৰুষ সেই ঠাইত উপস্থিত আছে আৰু তেওঁলোকেও কান্দিবলৈ আৰম্ভ কৰিছে হঠাৎ ৰেজাউল কৰিম চৰকাৰে কৈছে আল্লাহ আছে আল্লাহে সকলোকে সহায় কৰিব আলাহ যেতিয়ালৈ থাকিব তেতিয়ালৈ আপোনালোক মানুহ হৈ জীয়াই থাকিব পাৰিব মহিলাগৰাকীয়ে এইবাৰ হু হুকাই কান্দিবলৈ আৰম্ভ কৰিছে কেইগৰাকীমান মহিলা মজিয়াত বাগৰি পৰিছে সেই ভিডিঅ' আপুনি চোৱা দৰকাৰ সেই ভিজুৱেল আমি আপোনালোকৰ বাবে লৈ আহিছোঁ এই দৃশ্যটো চাওক য'ত ৰেজাউল কৰিম চৰকাৰক এনেদৰে সাৱধি ধৰিছে কেইগৰাকীমান মহিলাই আমচুৰ সভাপতিজনেও কান্দিছে আৰু মহিলাক কেইগৰাকীয়েও কান্দিছে মহিলাকেইগৰাকীয়ে কৈছে এনেধৰণৰ সেইটোকৈ ধৰা ঠাণ্ডাত যিটো সময়ত সমগ্ৰ অসমে ভোগালী উদযাপন কৰিছে যিটো সময়ত সকলোৱে আনন্দ ফূৰ্তি কৰিছে সেইটো সময়ত আমাৰ থাকিবলৈ ঘৰ এখন নাই সেইটো সময়ত আমাৰ খাবলৈ খাদ্য নাই আমাক উচ্ছেদ কৰা হৈছে আমি কলৈ যাওঁ চাওক কান্দি গৈছে মহিলাকেইগৰাকীয়ে আৰু কাষত থকা আমচু নেতায়ো কান্দিবলৈ আৰম্ভ কৰিছে এয়া লখিমপুৰৰ দৃশ্য লখিমপুৰ পাৱ বনাঞ্চলত উচ্ছেদ হোৱাৰ পিছত এনেদৰে লখিমপুৰত গৈ উপস্থিত হৈছে ৰাজাউল কৰিম চৰকাৰ আৰু তেওঁৰ সতীৰ্থ ৰেজাউল কৰিম চৰকাৰ আৰু তেওঁৰ সতীৰ্থ সেই ঠাইত উপস্থিত হোৱাৰ পিছত উচ্ছেদিত সকলেহে তেওঁলোকৰ ওচৰলে আহিছে আৰু কান্দিবলৈ আৰম্ভ কৰিছে তেওঁলোকে কৈছে যে এনেধৰণৰ ঠাণ্ডাৰ দিনত আমাক কিয় উচ্ছেদ কৰা হল আমি এতিয়া কলৈ যাম ৰেজাউল কৰিম চৰকাৰে সেইটো সময়ত কৈছে যে আল্লাৰ ওপৰত ভৰসা ৰাখক আল্লাই সকলো ঠিক কৰিব একেটা সময়ত ৰেজাউল কৰিম চৰকাৰে বৰ্তমানৰ চৰকাৰখনকো কটাক্ষ কৰিছে তেওঁ কৈছে যে বাচি বাচি কেৱল সংখ্যালঘুকহে টাৰ্গেট কৰি লৈছে বৰ্তমানৰ চৰকাৰখনে ৰেজাউল কৰিম চৰকাৰৰ মন্তব্য আছে সমগ্ৰ দৃশ্যাৱলী আপুনি এবাৰ চোৱা দৰকাৰ আমি এম্বুলেঞ্চৰ জৰিয়তে সমগ্ৰ দৃশ্যাৱলী আপোনালোকক শুনাম দেখাম তাৰপিছতহে আমি আপোনালোকক ৰেজাউল কৰিম চৰকাৰৰ মন্তব্য শুনাম ভাষা নাই আচলতে ভাষা নাই এই কাৰণেই যে মানুহ ইমান নিৰ্দয় মানুহ এনেকুৱা হৃদয়হীন হ'ব পাৰে বুলি মই কেতিয়াও ভবা নাছিলোঁ যে বিশেষকে অসমৰ যিজন ৰজা যাৰ মানে নেতৃত্বত পৰ্যায় বসবাস কৰে সুখ দুখ চিন্তা কৰে সেই প ৰজাজনে যিধৰণে আজি আপোনালোকে চচককৈ দেখিলে এজন বৃদ্ধা দুজন তাৰ না পুত্ৰ সন্তান আছে না কোনো আছে এওঁলোকৰ ঘৰ বাৰী ভাঙি দি পেৰালাইচিছ হৈ গৈছে এই ঘৰৰ টেনশ্যনত তেওঁলোকে বেমাৰী হৈ গৈছে আজি তেওঁলোকে উঠিব পৰা নাই বিচনাৰ পৰা বৃদ্ধা যিজনী মিছেছ আছে তেওঁ আজি তেওঁক লৰাব পৰা নাই সেইটো অৱৰ্ণনীয় পৰিৱেশ ৰজাই যে আচলতে এনেকুৱা ধৰণে প্ৰজাৰ লগত কৰে এইটো কাহানিও হয়তো ৰজাৰ দিনতো কৰা নাই আজি গণতন্ত্ৰটো কোনো ৰাজনৈতিক নেতাও আচলতে এনেকুৱা ধৰণে কৰা নাই কেৱল মাত্ৰ একমাত্ৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেৱল মাত্ৰ মুছলমান হোৱাৰ কাৰণে এই ধৰণৰ অৱৰ্ণীয় অৱৰ্ণনীয় অত্যাচাৰ চলাইছে গতিকে আজি ভাষা আমি হেৰুৱাই পেলাইছোঁ আৰু বিশেষকৈ গৰিহণা দিয়া গৰিহণা দিয়া ভাষা আমি বিচাৰি পোৱা নাই গতিকে আমি নিন্দা কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এনেকুৱা ধৰণৰ হিটলাৰী চৈনাতন্ত্ৰ ৰাজতন্ত্ৰ যি চলাই যি সাম্প্ৰদায়িক নীতিৰে আচলতে মানুহখিনিক যিধৰণে মানে মুকলি আকাশৰ তললৈ ঠেলি দিলে নিজৰ সপোনৰ ঘৰবাৰীখিনি ভাঙি দিলে এই কাৰ্য আচলতে মানি ল'ব পৰা বিধৰ নহয় গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই পুনৰবাৰ আজি এই উচ্ছেদস্থলীৰ পৰা এই বৃদ্ধা পৰিয়ালৰ ঘৰৰ পৰা মই আহ্বান জনাইছোঁ যে তিল মানুহ যদি আপোনাৰ মাজত হৃদয় আছে আপোনাৰ যদি মানৱতা আছে তেনেহ'লে আপুনি যদি সঁচাকৈ সংবিধানৰ শপত খাইছে সংবিধানৰ শপত খাই যদি আপুনি সংবিধান পাহৰি গৈছে দেশৰ আইন কানুন যদি আপুনি নামানে বেলেগ কথা যদি আপুনি দেশৰ আইন কানুন মানে সংবিধানৰ শপত যদি আপুনি খাইছে নিশ্চিতভাৱে তেনেহ'লে এই অমানৱীয় হৃদয়হীন কামবিলাক বন্ধ কৰি মানুহক যদি কোনোবা ঠাইত আপোনাক ভূমিত দৰকাৰ হৈছে মানুহখিনিক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰি মানুহখিনিৰ লগত কথা পাতি মানুহখিনিক জীয়াই থকাৰ অধিকাৰখিনি দি মুখ্যমন্ত্ৰীয়ে সেই ঠাইবিলাক লগ তাত আমাৰ কাৰো আপত্তি নাথাকিব কিন্তু মুখ্যমন্ত্ৰী যদি মানুহৰ অধিকাৰ কাৰণ ভাৰতীয় সংবিধানে যিবিলাক অধিকাৰ দিছে সেই অধিকাৰ কিন্তু কাঢ়ি লোৱাৰ অধিকাৰ কিন্তু মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক দিয়া নাই সেই অধিকাৰ তেওঁ যিধৰণে খৰ্ব কৰিব বিচাৰে যিধৰণে কাঢ়ি ল'ব বিচাৰিছে এইটো কিন্তু খুব কম সময়ৰ ভিতৰতে পতন হ'ব তাৰে এটা ইংগিত গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ যে মানুহৰ যি চকুলো মানুহে যিধৰণে আজি কান্দিছে এই কান্দা এই অনুভৱটো তেওঁক কৰিবৰ কাৰণে আহ্বান জনাইছোঁ আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াক কেবিনেটৰ মন্ত্ৰী বা বিধায়কসকলে এনেকুৱা তিৰপলৰ তলত এনেকুৱা ধৰণৰ মুকলি আকাশৰ তলত থাকিব পাৰিব নেকি যদি এইসকল ভাৰতীয় নাগৰিক হয় এই ভাৰতীয় নাগৰিকখিনি সংস্থাপন দিয়া দায়িত্বকাৰ মুখ্যমন্ত্ৰী নিশ্চিতভাৱে মুখ্যমন্ত্ৰীৰ আৰু যদি বিদেশী হয় বিদেশত পঠাই দিয়াৰ দায়িত্ব কাৰণ মুখ্যমন্ত্ৰীৰ বিদেশত পঠাই দিব এইকাৰণেই নোৱাৰে কাৰণ এইখন ভাৰতীয় নাগৰিক সেইখন অসমৰ বাসিন্দা এইসকল ভাৰতীয় হয় গতিকে সেই ভাৰতীয়সকলক কেৱল মাত্ৰ মুছলমান হিচাপে যাতে তেওঁলোকে জীয়াই থাকিব নোৱাৰে মুছলমান হিচাপে যাতে তেওঁলোকক নিষেধ কৰিব পৰা যায় তাৰে বুলুপুৰী ৰচনা কৰি মুখ্যমন্ত্ৰীয়ে এই ধৰণৰ কৰ্মৰাজিবিলাক কৰিছে মই মনৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভাষ্যতে এই কথাটো বুজা কৈছে যে পাঁচশ এক হেক্টৰ মাটিত জীৱ জন্তু আহে শাল চেগুন আছে কিন্তু চাৰি হাজাৰ হেক্টৰ মাটিত জীৱ জন্তু নাই একেই বনাঞ্চল একেই ফৰেষ্ট একে একে ঠাইতে মানুহ বিভিন্ন মানুহ বসবাস কৰি আছে কিন্তু পাঁচশ এক হেক্টৰতহে তেওঁ চকু দেখা পালে শাল চেগুন জন্তু হয় কিন্তু বাকীবিলাকত শাল চেগুন বা জন্তু নাহিছিল অহা নাছিল নেকি মুখ্যমন্ত্ৰী এইখিনি কথা স্পষ্ট কৰিব লাগিব মুখ্যমন্ত্ৰী ডাঙৰী শেহতীয়াভাৱে তেওঁ খেতিকো খেতিকো তেওঁ হিন্দু মুছলমান বনাই দিলে ইমানেই নিম্ন খাপৰ কাম ইয়াত কৰিলে যে খেতি যিসকল অন্য অন্যৰ কাৰণে মানুহ হাহাকাৰ কৰিবলগা হৈছে সেই অন্য সেই যিসকল মানুহ খাই জীয়াই থাকে সেই অন্যকো তেওঁ হিন্দু মুছলমান ৰূপ দি পেলাই এফালেদি মানে মুছলমানৰ যিখিনি খেতি সেইখিনি তেওঁ ভাঙি দিলে বন্দুজাৰ লগাই জে চি পি লগাই ট্ৰেক্টৰ লগাই ভাঙি দিলে এইটো কোনো এটা ৰজাৰ এটা গণতন্ত্ৰৰ এখন মুখ্যমন্ত্ৰীৰ এইটো নীতি হ'ব পাৰে নেকি গতিকে এনেকুৱা নীতি আমি কোনো পদ্ধতিতে সহ্য নকৰোঁ আন্দোলন আমাৰ আৰম্ভ হৈছে আইনগত আন্দোলনো আৰম্ভ হৈছে গণতান্ত্ৰিকভাৱে ৰাজপথতো আন্দোলন আৰম্ভ হৈছে একৈছ তাৰিখত আমাৰ সভা আৰম্ভ হ'ব লখিমপুৰতো আমাৰ ইয়াৰ প্ৰতিবাদ হ'ব আমাৰ মূল কথা হৈছে এইসকল ভাৰতীয় নাগৰিক ভূমিহীন মানুহ এই লোকক ভূমি প্ৰদান কৰিবই লাগিব ভূমি দিব লাগিব অন্যথা ভূমি নিদিয়ালৈকে আমাৰ এই সংগ্ৰাম অব্যাহত থাকিব আৰু তাৰ বাবে যদি অপূৰ্ণ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় তাৰ বাবে কিন্তু মুখ্যমন্ত্ৰীয়ে জগৰীয়া হ'ব আৰু শেহতীয়াভাৱে আমি এই সপ্তাহৰ ভিতৰত লক্ষাধিক মানুহৰ এক গণসাক্ষৰ অভিযান ইতিমধ্যে আমচুৱা আৰম্ভ কৰিছে এই গণসাক্ষৰ লৈ ভাৰতৰ ৰাষ্ট্ৰপতি ভাৰতৰ প্ৰধানমন্ত্ৰী মানৱ অধিকাৰ আয়োগক আমি লক্ষাধিক মানুহৰ গণসাক্ষৰ লৈ আমি এখন পত্ৰ প্ৰেৰণ কৰিম আৰু বাকী যিখিনি আমাৰ গণতান্ত্ৰিক আন্দোলন সেইখিনিও চলি থাকিব গতিকে সময় থাকোঁতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ যে মানুহ হিচাপে মানৱীয় দৃষ্টিৰে মুখ্যমন্ত্ৰী হিচাপে এই মানুহখিনিৰ যি অন্যায় কৰিছে সেই অন্যায় অন্যায় বন্ধ কৰি এইসকলক পুনৰ সংস্থাপন আৰু তেওঁলোকক জীয়াই থকাৰ অধিকাৰখিনি দিবৰ কাৰণে আমি মুখ্যমন্ত্ৰীক আহ্বান জন